Hello everyone, Assamese Mother Diary kono eta notun blogolo swagatam janaisu. Aji hoise 9 November, ahakali hoise 10 November, mor delivery date. Gotike bhabilu eta blog kori thoi diu delivery ag dinar. Kintu yate eta problem hoi ase mon. Mane kasor dinisna hoi ase. Gotike jodio kali ami admit hobo jam boli pura confirm hoi goisu kintu mor ei ka sordir karone sordi thakile paru eko problem nai boli koise kintu ka hole kono boithe nokore cesarean gotike ka to etelo ke nai kintu majhe majhe 2 3 ghontar mure mure mor ka ebar dubar ahi ase e karone moi mane confusion hoi asu tension oto asu bahut karon kali rati pua delivery e karone jabo dise aro e phale mor যদি কা হৈ থাকে কা হলে তুমি নোৱাৰিমে কৰিব তথাপিও ভগৱানক চিন্তি আছো যদি কা আছা নাথাকে তেনেহ'লে কালি এডমিট হৈ যাম আৰু নহ'লেতো কি হয় দেখা যাব গতিকে তথাপিও ভাবিছোঁ আজি এইটো মানে ডেলিভাৰীৰ আগদিনাৰ ব্লগ বুলিয়ে ষ্টাৰ্ট কৰিছোঁ এতিয়া সন্ধিয়া 6টা বাজিবৰ হ'ল মাইনাহত পাৰ্কৰ পৰা আহিল এই সন্ধিয়াৰ পৰা ৰাতিলৈ কি কি কৰোঁ দেখুৱাই থাকিম বহুত টেনশ্যনতো আছোঁ ভালো লাগি আছে ভয়ো লাগি আছে তেনেকুৱা হৈ আছোঁ গতিকে চাই থাকক কি কি দেখুৱাই থাকিব পাৰোঁ কাহৰ কাৰণে এতিয়া মই মৌ আৰু তুলসী খাম এইজনী আমাৰ পাৰ্কত গৈছিলে পাৰ্কৰ পৰা আহিলে খেলি খেলি এতিয়া ভোক লাগিছে বোলে কল খাই আছে আমাৰ মাইনা কালি ক'ত যাব তাই বহুত এক্সাইটেড হৈ আছে তাই আজিতো আজি বনাম আৰু গতিকে মৌ আৰু তুলসী মাইনাই বোলে অকণমান হানি খাই খালি তাই অকণমান অলপমান ডাইৰেক্ট এনেই খাই দিয়ে কেতিয়াবা বেছি খাব নালাগে হানি অলপ নাই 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 এই বেমাৰ ডিঙিত লাগে হানি বেছি খালি আঠা না পুৰা এতিয়া মই এইখিনি এয়া মৌ আৰু তুলসী অলপ অলপ খাওঁ দুবাৰমান কাটো যাতে নাবাঢ়ে তাৰ কাৰণে ইয়াৰ পিছতে আমাৰ পাৰ্চেল এটা আহিছিলে মই ভাবিলোঁ আপোনালোককো দেখুৱাই লওঁ কি আহিছে পাৰ্চেলটোত এয়া হৈছে আমাৰ পিডিয়াছৰ আহিছে এইবাৰ মই ফাৰ্ষ্ট টাইম পিডিয়াছৰ অনলাইন অৰ্ডাৰ কৰিছোঁ ইয়াৰ আগতে কৰা নাছিলোঁ ইয়াৰ এম আৰ পি হৈছে 770 টকা কিন্তু মই অনলাইনত 600 কিমান টকাত পালোঁ ভালেখিনি কমত পাইছোঁ 150 মান কমত পিডিয়াছৰ ইমান দাম আচৰিত 400 গ্ৰামতে এয়া দেখিছে 770 টকালৈ দোকানত কিনিলে হয়তো 760 টকামানতহে পাম ইয়াৰ পিছত এয়া সন্ধিয়াৰ চুপ বনাই আছোঁ এই চুপটো মই ভালে কেইদিন কণ্টিনিউ খায়ে আছোঁ মাইনাকক গাজৰ তলত ৰুকি লৈছিলোঁ আৰু এয়া হৈছে বিট আৰু পালেং এইখিনি এতিয়া পানী দি পেলাই বইল কৰিম এই চুপটো বহুত হেল্ডি হয় আৰু যিহেতু বিট থাকে বিট থকাৰ কাৰণে মিঠাও হয় এই বাচ্চাবিলাকো খাই ভাল পায় মই কেতিয়াবা পালেং নাথাকিলে কেৱল বিটে তেনেকৈ চুপ বনাই মাইনাক দি দিওঁ সন্ধিয়া আৰু এতিয়া ঠাণ্ডা আহিছে সন্ধিয়া সন্ধিয়া চুপ খোৱাটো ভালেই এয়া দেখিছে মোৰ হৈ গ'ল চুপ এতিয়া মই ঠাণ্ডা কৰি আছোঁ এইখিনি এতিয়া মাইনা আৰু মই খাম কেঁচা খাব পাৰিলেতো ভালেই কিন্তু কেঁচাইনো খাই অকণমান ভাল নালাগে সেইকাৰণে অকণমান চুপ বনাই খাব লাগে আৰু বহুত বেছি উতলাব নালাগে বেছি উতলালে ইয়াৰ গুণাগুণো বেয়া হৈ যায় এয়া মাইনা আৰু মোৰ কাৰণে সন্ধিয়াৰ চুপ ৰেডি কৰি লৈছোঁ আপোনালোকে আপোনালোকৰ শিশুৰ কাৰণে ট্ৰাই কৰিবচোন এই চুপটো এতিয়া মই মাইনা পঢ়াবলৈ আৰম্ভ কৰিছোঁ প্ৰেগনেঞ্চিৰ প্ৰথম দিনাৰ পৰা একেবাৰে লাষ্ট দিনা আজি মই মাইনাক পঢ়াবলৈ এৰি দিয়া নাই কাৰো হাতত দেউতাকে একেবাৰে মোৰ গা চা বেয়া হ'লেহে পঢ়াবলগীয়া হৈছিল বাকী মই যিমান পাৰোঁ তাইক পঢ়াই গৈছোঁ আৰু পিছতো যিমান পাৰোঁ সোনকালে তাইক পঢ়াবলৈ ষ্টাৰ্ট কৰিম কাৰণ ময়ে পঢ়াই আহিছোঁ যিহেতু তাইক এতিয়া মই এয়া হৈছে ৰাতিৰ আহাৰ শুকান ৰুটি দাইল আৰু ৰঙালাও আলু তৰকাৰী কাৰণ মোৰ কাহ চৰ্দি হৈ থকাৰ কাৰণে মই শুকান ৰুটি এই খালোঁ আৰু এইফালে অলপৰ ভাত এইখিনিয়ে আছিলে ডেলিভাৰীৰ আগদিনাৰ মোৰ খানা কাৰণ নেক্সট দিনা আৰু মোৰ একো খাব নিদিলে খালী পেটে যাব লগা হৈছে গতিকে নেক্সট ব্লগত মই ডেলিভাৰী ব্লগ লৈ আহিম আপোনালোকে চাব আৰু কেনেকুৱা পাই জনাবলৈ নাপাহৰিব